পরিবহন বিভাগে অসম, নাগাল্যান্ড, মণিপুর, সিকিম, অরুণাচল প্রদেশ আর মেঘালয়ের ঠাই বিশেষে সোমবার পর্যন্ত বরষুণ হব পারে বলে আগলি ঘটনা দিয়েছে। ভারতের তরুণমূর্তি বৈশা আর আকাশের জুটিতে বিশ্ব টেবিল টেনিস খেলার প্রতিযোগিতার মিক্স ডাবলসের খেতাব অর্জন করেছে। আর লখনৌ সুপার জায়ান্টসে যাওয়া নিশা মুম্বাইত অনুষ্ঠিত আইপিএল ক্রিকেট প্রতিযোগিতার এখন খেলত মুম্বাই ইন্ডিয়ান্সক 18 রানে পরাস্ত করে। পঞ্চায়ের প্রচার অভিযানের আজ বিয়লি সামৰণি পৰিব। এই পর্যায়ত অহা 20 মিনিট 49টা সমষ্টির ভোটগ্রহণ অনুষ্ঠিত হব। পঞ্চম পর্যায়ের প্রচারের সামৰণি ক্ষণ চমু চাপি অহারে রাজনৈতিক দলের নেতাসকলে ভোটদাতাসকলৰ মন জয় করার অন্তিম প্রয়াসত ব্রতী হয়েছে। আনহাতে দেশের বিভিন্ন প্রান্ত ষষ্ঠ আর সপ্তম পর্যায়ের নির্বাচনের প্রচার অভিযান অব্যাহত আছে। ষষ্ঠ পর্যায়ত 25 মে'ত আর সপ্তম পর্যায়ত অহা 1 জুনত 57টাক সমষ্টিত ভোটগ্রহণ অনুষ্ঠিত হব। প্রধানমন্ত্রী তথা বিজেপির জ্যেষ্ঠ নেতা নরেন্দ্র মোদীয়ে কালি মুম্বাইত এন ডি এর এখন নির্বাচনী সভাত ভাষণ দি এইবারের নির্বাচনত বিজেপিয়ে অভিলেখ সংখ্যক আসনত জয়ী হব বলে আস্থা প্রকাশ করে। শ্রীমোদীয়ে কয় যে 2047 চনের ভিতর ভারতবর্ষক এখন উন্নত রাষ্ট্র হিসাবে গড়ি তোলার অহর্নিশে কাম করে আছে আর সাধারণ রাইজর জীবন সরল করে তোলাই অগ্রাধিকার। মুম্বাই সপন নগরী বলে অভিহিত করে শ্রীমোদীয়ে চহরখনক পাবলগীয়া সকলোখিনি দিয়ার প্রতিশ্রুতি প্রদান করে। তেওঁ কয় যে ভারতের সঙ্গে স্বাধীনতা লাভ করা ভালেকেইখন দেশ ভারততক আগবাড়ি যাবলে সমর্থ হয়েছে, কিন্তু পূর্বের সরকারসমূহে দেশের নাগরিকর শক্তিত বিশ্বাস নকরার ভারত পিছপরি রয়েছে। মহাত্মা গান্ধীর পরামর্শ মর্মে স্বাধীনতার পাছতেই কংগ্রেস ভাঙি দিয়া হলে দেশ 50 বছর আগত থাকিলহেতেন বলে দাবি করে। শ্রীমোদীয়ে বিগত 10 বছর কেন্দ্রীয় সরকারে করা উন্নয়নমূলক কাম কাজের পর্যালোচনা চলায়। নির্বাচনী সভাত ভাগ লওয়ার পূর্বে প্রধানমন্ত্রীয়ে ডক্টর বাবা সাহেব আম্বেদকর আর স্বতন্ত্রবীর বিনায়ক দামোদর সাবরকরলে শ্রদ্ধাঘ্য নিবেদন করে। সভাত অংশগ্রহণ করে মহারাষ্ট্রের মুখ্যমন্ত্রী একনাথ শিন্দে কয় যে মোদীর বাহিরে কারোই দেশক নেতৃত্ব দিয়ার সামর্থ্য নাই। আনহাতে এমএনএসৰ মুৰব্বী ৰাজ ঠাকৰে মাৰাঠী ভাষাত ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদানৰ বাবে দাবী জনায়। সভাত ভাষণ দি মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাৱিছে মুম্বাই পৌৰ নিকায়ৰ কেলেংকাৰীক লৈ উদ্ধৱ ঠাকৰেক তীব্ৰ সমালোচনা কৰে। শ্ৰী ফাৰ্ণাৱিছে লগতে তেওঁ মুখ্যমন্ত্ৰী হৈ থকা সময়ছোৱাত মহাৰাষ্ট্ৰলৈ সৰ্বাধিক সংখ্যক উদ্যোগৰ আগমন ঘটা বুলি দাবী কৰে। মহাৰাষ্ট্ৰৰ আন এগৰাকী উপ মুখ্যমন্ত্ৰী অজিত পাৱাৰ, কেন্দ্ৰীয় মন্ত্ৰী ৰামদাস আথৱালে আৰু এন ডি এৰ অন্য জ্যেষ্ঠ নেতাসকল সভাত উপস্থিত থাকে। ইফালে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গে কালি মুম্বাইৰ বি কে চিত আই এন ডি এ মিত্ৰজোঁটৰ এখন নিৰ্বাচনী সভাত ভাষণ দিয়ে। তেওঁ কয় যে যিকোনো পৰিস্থিতিত ডঃ বাবা চাহেব আম্বেদকাৰৰ সংবিধান অক্ষুণ্ণ থাকিব আৰু দেশৰ জনসাধাৰণে ভাৰততো একাংশ ৰাষ্ট্ৰৰ দৰে পৰিস্থিতি উদ্ভৱ হ'ব নিদিয়ে। তেওঁ লগতে কেন্দ্ৰীয় চৰকাৰে বিৰোধী পক্ষৰ নেতাসকলক কাৰাগাৰলৈ প্ৰেৰণ কৰাৰ বাবে বিধি বলবৎকাৰী সঞ্চালকালয় চি বি আই আৰু আয়কৰ বিভাগৰ অপপ্ৰয়োগ কৰিছে। সভাত অংশগ্ৰহণ কৰি এন চি পিৰ শাৰদ পাৱাৰ গোটৰ মুৰববী শাৰদ পাৱাৰে ভোটদাতাসকলক দেশত সংসদীয় গণতন্ত্ৰ শক্তিশালী কৰাৰ স্বাৰ্থত আই এন ডি এ মিত্ৰজোঁটৰ হকে ভোটদান কৰিবলৈ আহান জনায়। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে সভাত অংশ লৈ এন ডি এ চৰকাৰে বিৰোধী পক্ষক আক্ৰমণৰ লক্ষ্য কৰি তেওঁলোকক ধবংস কৰাৰ চেষ্টা চলোৱা বুলি অভিযোগ উত্থাপন কৰে। শিৱসেনা ইউ বি টিৰ মুৰববী উদ্ধৱ ঠাকৰে ঘাটকোপাৰত হোৰ্ডিং খহি পৰা ঘটনাৰ বলি হোৱাসকল শোকত নিয়মান হৈ থকাৰ সময়তেই প্ৰধানমন্ত্ৰীৰ ৰোড শ্বত অংশগ্ৰহণ কৰাত গৰিহণা দিয়ে। আই এন ডি এ মিত্ৰজোঁটৰ ভালেসংখ্যক আগশাৰীৰ নেতা বৈঠকত উপস্থিত থাকে। বিহাৰতো লোকসভা নিৰ্বাচনৰ পঞ্চম আৰু পৰৱৰ্তী দুটা পৰ্যায়ৰ বাবে ব্যাপক প্ৰচাৰ অব্যাহত আছে। এন ডি এ আৰু মহা মিত্ৰজোঁটৰ তাৰকা প্ৰচাৰকসকলে কালি ৰাজ্যখনৰ বিভিন্ন অংশত কেইবাখনো নিৰ্বাচনী সভাত ভাগ লয়। বিজেপিৰ জ্যেষ্ঠ নেতা তথা উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে সাৰণ লোকসভা সমষ্টিৰ আন্নৰত এখন সভাত ভাষণ দি আৰ জে ডি আৰু কংগ্ৰেছে ধৰ্মভিত্তিক সংৰক্ষণৰ সমৰ্থন কৰি দেশক বিভাজিত কৰাৰ চেষ্টা চলোৱা বুলি অভিযোগ তোলে। জে ডি ইউৰ সভাপতি তথা বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰেও পৰিয়ালকেন্দ্ৰিক ৰাজনীতিত উদগনি যোগোৱাৰ বাবে লালু প্ৰসাদক সমালোচনা কৰে। ৰাষ্ট্ৰীয় লোক মৰ্চা, লোক জনশক্তি পাৰ্টী, ৰামবিলাস আৰু হিন্দুস্তানী আৱাম মৰ্চাৰ নেতাসকলেও এন ডি এ মিত্ৰজোঁটৰ প্ৰাৰ্থীসকলৰ হকে ঠায়ে ঠায়ে প্ৰচাৰ চলায়। মহা মিত্ৰজোঁটৰ অন্তৰ্ভুক্ত আৰ জে ডি, কংগ্ৰেছ, বিকাশশীল ইনচান পাৰ্টী আৰু বাওঁদলৰ নেতাসকলেও নিৰ্বাচন হবলগীয়া ঠাইসমূহত কেইবাখনো সভাত ভাগ লয়। আৰ জে ডি নেতা তেজস্বী প্ৰসাদ যাদৱে কালি মধুবনী, সীতামঢ়ী আৰু সাৰণ লোকসভা সমষ্টিত কেইবাখনো নিৰ্বাচনী সভা সম্বোধন কৰে। শ্ৰীযাদৱে বিজেপিয়ে ভেদাভেদৰ নীতি অনুসৰণ কৰা বুলি অভিযোগ তোলে। 2019 চনত লোকসভা নিৰ্বাচনত এন ডি এ বিহাৰত 39খন আসন লাভ কৰাৰ
সত্ত্বেও ৰাজ্যখনক বিশেষ মৰ্যাদা প্ৰদান নকৰা বুলি তেওঁ উল্লেখ কৰে। বিকাশশীল ইনচান পাৰ্টীৰ নেতা মুকেশ চাহানীয়েও মহামিত্ৰজোঁটৰ প্ৰাৰ্থীৰ হকে প্ৰচাৰত ভাগ লয়। ইফালে কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপিৰ জ্যেষ্ঠ নেতা অমিত শ্বাহে কালি ঝাৰখণ্ডৰ ৰাজধানী ৰাঁচীত এটা ৰোড শ্বত অংশগ্ৰহণ কৰে। ৰোড শ্বত ভালেসংখ্যক লোকে ভাগ লয়। এই উপলক্ষে শ্ৰীশ্বাহে কয় যে ৰোড শ্বৰ প্ৰতি বিপুল সঁহাৰিৰ পৰা ৰাজ্যখনত যে দুৰ্নীতিৰ পৰাজয় ঘটিব আৰু এখন সৎ তথা স্বচ্ছ চৰকাৰ নিৰ্বাচিত হ'ব সেয়া স্পষ্ট হৈ পৰিছে। ভাৰতীয় বতৰ বিজ্ঞান বিভাগে অসম, নাগালেণ্ড, মণিপুৰ, ছিকিম, অৰুণাচল প্ৰদেশ আৰু মেঘালয়ৰ ঠাই বিশেষে সোমবাৰ পৰ্যন্ত বৰষুণ হ'ব পাৰে বুলি আগলি বতৰা দিছে। বিভাগটোৱে লগতে দক্ষিণাত্যত 23 মেলৈকে ধাৰাষাৰ বৰষুণ হ'ব পাৰে বুলি প্ৰকাশ কৰিছে। বিভাগটোৱে দেশৰ উত্তৰ পশ্চিম, মধ্য আৰু পূব অংশ পৰৱৰ্তী কেইদিনমানৰ বাবে গ্ৰীষ্ম প্ৰৱাহৰ সন্মুখীন হ'ব পাৰে বুলি সকীয়াই দিছে। বিদেশ পৰিক্ৰমা মন্ত্ৰালয়ে কম্বোডিয়া আৰু দক্ষিণ পূব এছিয়ালৈ সংস্থাপন বিচাৰি যোৱা ভাৰতীয় নাগৰিকসকলক ভুৱা এজেণ্টৰ পৰা সতৰ্ক হৈ থাকিবলৈ আহান জনাইছে। কম্বোডিয়া আৰু লাওছত থকা ভাৰতীয় দূতাবাসে জানিবলৈ দিছে যে ভাৰতত থকা প্ৰতিনিধিৰ সৈতে লগ হৈ ভুৱা এজেণ্টসকলে চাইবাৰ অপৰাধৰ সৈতে জড়িত কোম্পানীসমূহৰ প্ৰতি মানুহক প্ৰলোভিত কৰি আছে। কম্বোডিয়াত কোনো লোকে কৰ্মসংস্থাপন বিচাৰিলে কেৱল বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ দ্বাৰা অনুমোদিত এজেণ্টকহে বিশ্বাসত ল'বলৈ ভাৰতীয় দূতাবাসে আহান জনাইছে। কল চেণ্টাৰ কেলেংকাৰী আৰু ক্ৰিপ্ট' মুদ্ৰাৰ জালিয়াতিৰ সৈতে জড়িত সন্দেহজনক কোম্পানীসমূহৰ ডিজিটেল ছেলছ এণ্ড মাৰ্কেটিং এক্সিকিউটিভ বা কাষ্টমাৰ ছাপৰ্ট ছাৰ্ভিচ আদি পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰি ভাৰতীয়সকলক প্ৰলোভিত কৰাৰ তথ্য পোহৰলৈ আহিছে। ডুবাই, বেংকক, ছিংগাপুৰ আৰু ভাৰতত থকা এজেণ্টসকলে সাধাৰণ সাক্ষাৎকাৰ আৰু টাইপিং পৰীক্ষা গ্ৰহণ কৰিয়েই চাকৰি প্ৰত্যাশী ভাৰতীয়সকলক উচ্চ হাৰৰ দৰমহা, হোটেল বুকিঙৰ লগতে বিমানৰ টিকট আৰু ভিছাৰ সুবিধা আগবঢ়ায়। ভাৰতৰ পৰমন্ত্ৰী বৈশ্য আৰু আকাশৰ যুটিটোৱে তুৰস্কৰ কপ্পডচিয়াত অনুষ্ঠিত বিশ্ব টেবুল টেনিছ ফিডাৰ প্ৰতিযোগিতাৰ মিক্সড ডাবলছৰ খিতাপ অৰ্জন কৰিছে। পৰমন্ত্ৰী আৰু আকাশৰ যুটিটোৱে কালি ফাইনেলত ভাৰতৰ অনিৰ্বাণ ঘোষ আৰু স্বস্তিকা ঘোষৰ যুটিটোক 3-2 ফলাফলত পৰাস্ত কৰে। লক্ষ্ণৌ ছুপাৰ জায়েণ্টছে যোৱা নিশা মুম্বাইৰ ৱাংখেড়ে ষ্টেডিয়ামত অনুষ্ঠিত IPL ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত মুম্বাই ইণ্ডিয়ানছক 18 ৰানত পৰাস্ত কৰে। খেলখনত লক্ষ্ণৌ দলে প্ৰথমে বেট ধৰি নিৰ্ধাৰিত 20 অভাৰত 6টা উইকেটৰ বিনিময়ত 214 ৰান সংগ্ৰহ কৰে। প্ৰত্যুত্তৰত মুম্বাই ইণ্ডিয়ানছে 20 অভাৰত 6টা উইকেট হেৰুৱাই 196 ৰানহে কৰিবলৈ সমৰ্থ হয়। লক্ষ্ণৌৰ হৈ নবীন উল হক আৰু আৰ বিষ্ণয়ে 2টাকৈ উইকেট দখল কৰে। লক্ষ্ণৌ ছুপাৰ জায়েণ্টছ কালিৰ খেলখনত জয়লাভ কৰাৰ পাছতো প্ৰতিযোগিতাৰ প্লে অফ পৰ্যায়ৰ দৌৰৰ পৰা বাহিৰ হৈছে। মুম্বাই ইণ্ডিয়ানছ ইতিপূৰ্বে এই দৌৰৰ পৰা বাহিৰ হৈছে। প্ৰতিযোগিতাত আজি বেংগালুৰুৰ এম চিন্নাস্বামী ষ্টেডিয়ামত হ'বলগীয়া এখন খেলত চেন্নাই ছুপাৰ কিংছ ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। খেলখন সন্ধিয়া 7:30 বজাত আৰম্ভ হ'ব। ইজৰাইলৰ সেনাবাহিনীয়ে গাজাৰ অঞ্চলৰ পৰা 3গৰাকী পণবন্দীৰ শৱদেহ উদ্ধাৰ কৰিছে। ইজৰাইল প্ৰতিৰক্ষা বাহিনী IDFএ প্ৰকাশ কৰা মতে শৱদেহকেইটা ছানি লোক, অমিত বুস্কিলা আৰু ইজ্জাকৰ বুলি চিনাক্ত কৰা হৈছে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌবাৰ পঢ়ি দিছো। লোকসভা নিৰ্বাচনৰ পঞ্চম পৰ্যায়ৰ প্ৰচাৰ অভিযানৰ আজি বিয়লি সামৰণি পৰিব। এই পৰ্যায়ত অহা 20 মে'ত 49টা সমষ্টিৰ বাবে ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। বিদেশ মন্ত্ৰালয়ে কম্বোডিয়া আৰু দক্ষিণ পূব এছিয়ালৈ কৰ্মসংস্থাপন বিচাৰি যোৱা ভাৰতীয় নাগৰিকসকলক এজেণ্টৰ পৰা সতৰ্ক হৈ থাকিবলৈ আহান জনাইছে। ভাৰতীয় বতৰ বিজ্ঞান বিভাগে অসম, নাগালেণ্ড, মণিপুৰ, ছিকিম, অৰুণাচল প্ৰদেশ আৰু মেঘালয়ৰ ঠাই বিশেষে সোমবাৰ পৰ্যন্ত বৰষুণ হ'ব পাৰে বুলি আগলি বতৰা দিছে। ভাৰতৰ পৰমন্ত্ৰী বৈশ্য আৰু আকাশৰ যুটিটোৱে বিশ্ব টেবুল টেনিছ ফেডাৰেল প্ৰতিযোগিতাৰ মিক্সড ডাবলছৰ খিতাপ অৰ্জন কৰিছে আৰু লক্ষ্ণৌ ছুপাৰ জায়েণ্টছে যোৱা নিশা মুম্বাইত অনুষ্ঠিত IPL ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত মুম্বাই ইণ্ডিয়ানছক 18 ৰানত পৰাস্ত কৰে। এয়া আকাশবাণী গুৱাহাটীৰ মহা